এইটো কি বস্তু বাৰু, আপোনালোকে চিনি পাইছেনে? কোনে কোনে চিনি পাইছে কমেণ্ট কৰিব। আৰু এই বস্তুটোৰে সৈতে, মানে এই বস্তুটোৰেদি কোনে কোনে আগতে চিলেট মুচি পাইছিলে কমেণ্ট কৰি জনাব। আমি আগতে চিলেট মুচিছিলোঁ। আৰু গছডাল দেখুৱাই দিছোঁ, ৰ'ব, এইডাল তলত বহুত পৰি আছে, এইবিলাক চাওক কিমান পৰি আছে। কি খাবা আজি? কঁঠালৰ মুচি আছে, আৰু এটা লাগে নেকি? নালাগে, হৈ যাব দুটামান। মই এতিয়া খাম, ৰাতিলৈ খাম যে। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে চাগে, আৰু মোৰো ভাল আপোনালোকৰ মৰম আৰু আশীৰ্বাদত। মই এতিয়া এনেকুৱা এটা বস্তু মানে কাটিব ওলাইছোঁ, যিটো বস্তু মই কাটিয়ে পোৱা নাই, মোৰ মিষ্টাৰেহে কাটি দিয়ে। আপোনালোকে নিশ্চয় গম পাইছে মই কি বস্তু কাটিব ওলাইছোঁ। বলকচোন কি বস্তুনো আজি মই ফাৰ্ষ্ট কাটিম, আপোনালোকক দেখুৱাওঁ বলক। আৰু সেই কামটো হৈছে এইটো, দেখিলে, আপোনালোকক দেখুৱাই দিলোঁ এইটো। এইটো বস্তুটো মই আজিলৈকে মানে কাটি পোৱা নাই, আমাৰ মিষ্টাৰে কাটি দিয়ে। এতিয়াতো তথাপি মিষ্টাৰ নাই, সেইকাৰণে মই ভাবিছোঁ মানে মইতো কাটিবই লাগিব, উপায়তো নাই, কঁঠাল খাম যিহেতু নতুন, কেইবাৰ কঁঠাল খাম, কঁঠালৰ ছিজনত মানে মুচি এবাৰ ফাৰ্ষ্ট খাম, সেইকাৰণে ভাবিছোঁ মই নিজে কাটিলোঁ। তেনেহ'লে ছাৰ কওকচোন মইনো কেনেকৈ কাটো। এতিয়া মই কাটি ল'লোঁ মিঠাতেলখন, যদি অকণমান সানি লোৱা যায় তেতিয়া লাগে। এতিয়া কিহেৰে কাটিম? এতিয়া কাটিম মই এখন কটাৰীখনতো অকণমান মই মিঠাতেল লগাই দিলোঁ। এতিয়া লগাই লোৱাৰ লগে লগে কটাৰীখনত বেছি আঠা নালাগে, আৰু কোনে কেনেকৈ কাটে নাজানো, কিন্তু মই কেনেকৈ কাটিম চাই দিব। মাজতে এনেকৈ দিলোঁ কাটি, মানে বহুতে কাম হৈ আছে, কাৰণ মানে আৰু কি কওঁ, খাবলৈতো মন যায় কিন্তু কাটিব নোৱাৰোঁ। দিয়ক কাটা, এই কাটি দিছোঁ চাওক, এই যেনে কাটি দিছোঁ আৰু। মোক আজি মানে আমাৰ মানুহে হাঁহিছে, কৈছে সদায় মই কাটি থাকোঁ, আজি তুমি কাটি লোৱাচোন। অঁ কঁঠালটো মানে ইমান এটা ভাল নহয়, তথাপিও খাব পৰা যাব আৰু। চাওঁচোন ভিতৰতনো কি আছে, আৰু দেখিছেনে কঁঠালটো আনিলোঁ, কিন্তু বহুত কিন্তু সোমাই আছে তাক, একদম মানে কঁঠাল খাবলৈ দিয়া নাই, মানে মনটো বেয়া লাগিব নহয়, দেখিছেনে? তথাপিও নেৰিছোঁ, তাক খামেই মানে আজি, সি বেয়া হ'লেও মই তাক খামেই আজি। ভাল লাগে তো বহুদিনৰ পৰাই। আপোনালোকে ভাবিছিলে নেকি, এয়া চাওক মই কাটি ল'লোঁ। আৰু এইফালে আলু দুটা দি দিছোঁ, সৰু সৰুকৈ কটা নাই, ডাঙৰ ডাঙৰকৈ কাটিছোঁ, কাৰণ কঁঠালৰ লগত যেতিয়া হুচেল মাৰিব তেতিয়া আলুটো সিজিব লাগিব, বেছি সৰুকৈ দিলে গুলি যাব, সেইকাৰণে মই ডাঙৰকৈ কাটি দিলোঁ। এতিয়া মই বইল কৰি লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাম। টান টানা, আজি মানে কঁঠাল খামেই আৰু। এতিয়া মই কেৰাহীটো পাতি দিছোঁ, কেৰাহীত অকণমান তেল দি দিয়া বস্তুখিনি, মানে যিখিনি সামগ্ৰী দিব লাগে দি আছোঁ। আপোনালোকে নিজেই গম পাব মই কি কি দিছোঁ। আৰু এটা কথা, এইটো ভিডিঅ' আজিৰ পৰা প্ৰায় 3-4 মাহমানৰ আগৰে হয়, যেতিয়া কঁঠালৰ মুচি ওলাইছিলে তেতিয়াৰে হয়। মই ভিডিঅ'বিলাক দিব পৰা নাছিলোঁ, আপোনালোকে জানেই মই কিয় ভিডিঅ' দিয়া নাছিলোঁ, সেইকাৰণে মই আজি আপলোড কৰিছোঁ। আৰু যদি আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে জানেই নহয় কি কৰিব লাগে, আৰু চাব মই কেনেধৰণে এই ৰেচিপিটো তেতিয়া বনাইছিলোঁ ৰঙালাওৰ লগত। কিন্তু এতিয়াতো কঁঠালৰ মুচি নাই, কঁঠাল পুৰঠে হ'ল, পকিলেও খালেও শেষো হ'ল, সেইকাৰণে মই ভাবিছোঁ ভিডিঅ'টো আপলোড কৰি থওঁ, যিহেতু মেমৰি হিচাপে থাকিব, নহ'লে নাইকিয়া হৈ যাব। তেতিয়াহ'লে বলকচোন মই চব্জিখননো কেনেকৈ বনাওঁ, আপোনালোকেও চাওক। আৰু এতিয়া ৰঙালাওত মই অকণমান পানী দিলোঁ, আপোনালোকক নেদেখুৱালোঁ, তাৰপিছত যেতিয়া ৰঙালাওখিনি সিজি গ'ল, তাৰপিছত মই এতিয়া এড কৰিম মেইন বস্তুটো, এইটো কঁঠাল। মই কোনোবাই বনাইছে যদি গম নাপাওঁ,
কিন্তু মইতো নিজে নিজে আজি বনাই চাওঁ বোলো কেনেকুৱা লাগে। কঁঠালৰ লগত মানে ৰঙালাও মানে দি দিলোঁ আৰু, বেয়া হ'লেওতো খাবই লাগিব, উপায়তো নাই। এতিয়া মই পানী দি দিম আৰু, পানী দি দিলোঁ। ৰঙালাওটো কি সুন্দৰ, মানে মই পেলাই দিবলৈ মন নকৰিলোঁ অকণমান আছিলে কাৰণে, আৰু সেইকণ বনালে মানে নাটিব, সেইকাৰণে মই মিক্স কৰি বনাইছোঁ। এতিয়া মানে কেনেকুৱা লাগিলে, এনেওতো মাংসৰ লগত মই ৰঙালাও বনাওঁৱেই, সেইকাৰণে ভাবিছোঁ কঁঠালটোতো হৈছে হাঁহি নাইকিয়া মাংস, হাঁহি নাইকিয়া মাংসৰ লগত ৰঙালাওটো বেষ্ট সাজিব, সেইকাৰণে বনাই দিলোঁ। এতিয়া উতল আহিবলৈ দিম অলপ সময়, একদম আপোনালোকক মই হোৱাৰ পিছত দেখুৱাই আছোঁ। ইয়াত আৰু এড কৰিবলগীয়া একো মা মছলা নাই, সমস্ত দিলোঁৱেই মই, একদম হোৱাৰ পিছত আকৌ দেখাম কেনে দেখিলে। যেনে দেখিছে খাবলৈও তেনেকুৱাই, একদম বিৰাট সোৱাদ লগা মানে ৰঙালাও আৰু। কেনেকুৱা দেখিছে বাৰু, মই কিন্তু খাই পোৱা নাই, মই আজি বনাইছোঁহে, ফাৰ্ষ্ট বনাইছোঁ কঁঠালৰ লগত ৰঙালাও। যদি খাই ভাল লাগে আৰু ক'ম আপোনালোকক, তেতিয়া বনাই খাব, আৰু যদি বেয়া লাগে আৰু এনেই যাব চব্জিখন। মই এনেই কিন্তু অকণমান টেষ্ট কৰি চাওঁতে কিন্তু ভালেই লাগিছে। এইখন হৈছে মোৰ আজি ৰঙালাও আৰু কঁঠালৰ চব্জি। এতিয়া মই ভাত পানী খাই লওঁ। গুড ইভিনিং, এতিয়া ভাতিবেলা 4 বাজিছে। আমি ভাত পানী খাই মেলি লৈ অকণমান জিৰালোঁ, তাৰপিছত মিষ্টাৰে মই ওলাই আহিলোঁ। ওলাই আহোঁতে মানে আমি এই মন্দিৰটো দেখাই নাছিলোঁ, ৰুদ্ৰেশ্বৰ দেৱালয়, আমি তৎক্ষণাতে দেখা পালোঁ, উত্তৰ গুৱাহাটীতে আছে। আৰু নিজেও চাইছোঁ আৰু লগতে আপোনালোককো দেখুৱাইছোঁ, চাওক ইমান সুন্দৰ পৰিৱেশটো ৰুদ্ৰেশ্বৰ দেৱালয়ৰ, অকণমান দেখুৱাই দিছোঁ, পাৰিলে ভালকৈ আহি পেলাই আপোনালোকক দেখাম। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্রাইব।